সাধারণ সভাখন এইভাবে অনুষ্ঠিত করা হয়েছে কারণ যোৱা 4 আগষ্টৰ দিনত যে আমাৰ নিযুক্তি প্ৰক্ৰিয়াৰ ফলাফল ঘোষণা কৰা হ'ল তাত আমি দেখিলোঁ যে একেটা পৰিয়ালৰে একে ধৰণৰ নম্বৰ পাইছে 97 নম্বৰকে আমি কোৱা নাই তেওঁলোক ব্ৰেইন নথকা মানুহ তেওঁলোক যথেষ্ট জ্ঞানী হ'ব পাৰে তেওঁলোকৰ সম্পূৰ্ণ বস্তু কিন্তু কথাটো হৈছে এনেকুৱা যে তাত আমাৰ সন্দেহ আছে আচলতে ডিজেবিলিটিৰ মানুহ হয়নে নহয় এক দ্বিতীয় কথা হৈছে আৰু এই ঘৰত দুটাই পাইছে গতিকে এই ক্ষেত্ৰত এই বিষয়টো ভালদৰে পৰীক্ষা কৰিব লাগিব এক দ্বিতীয় কথাটো হৈছে আমাৰ কিছু ডিষ্ট্ৰিবিউচন হৈছে কিছুমান ফিজিকেলি চেলেঞ্জ নোহোৱা মানুহ আমাৰ এই ছিলেকশ্যন প্ৰচিডিউৰত অন্তৰ্ভুক্ত হ'ব আমি এই বিষয়ে ডিচিপ্লিনবোৰ বা কাৰোবাক ক'ব নাযাওঁ কাৰণ তেওঁলোকে পৰীক্ষাহে পাতিছে এতিয়া পৰীক্ষা পাতাৰ পিছত যিবিলাক ছিলেক্ট হৈছে তেওঁলোকক মেডিকেল বোৰ্ডত ষ্টেট লেভেলত এখন মেডিকেল বোৰ্ড পাতিব লাগে মেডিকেল বোৰ্ডৰ দ্বাৰা তেওঁলোকক পৰীক্ষা কৰিব লাগে তেওঁলোক আচলতে ফিজিকেল চেলেঞ্জ হয়নে নহয় নৰ্মেলি মানুহে মেডিকেল বোৰ্ড পাতে যে মানুহজন ফিট বুলি আমাৰ মেডিকেল বোৰ্ডখন লাগে যে মানুহজন যে আনফিট আনফিট হ'লেহে ফিজিকেল চেলেঞ্জ হ'ব লাগিব গতিকে সেই বস্তুটো হোৱাৰ পিছতহে নিযুক্তিটো দিয়াৰ কাৰণে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ এক দ্বিতীয় কথাটো হৈছে আমাৰ পদ আছিল 4,419টা অসম চৰকাৰে কৈছিল যে পৰ্যায়ক্ৰমে দিয়া হ'ব 21 ডিচেম্বৰ 2018 চনৰ দিনাখন সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৈছিল যে মাত্ৰ 23টা বিভাগৰে হৈছে বাকীখিনি বিভাগৰ মানে 54টা বিভাগৰ বাকীকেইটা বিভাগৰ পদো পৰ্যায়ক্ৰমে অনা হ'ব কিন্তু যোৱা 7টা মাহত কোনো বিভাগে কোনো পদ আজিলৈকে পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ডক দাখিল নকৰিলে এতিয়া আমাৰ আজি দাবীটো হৈছে যে যিমানখিনি মানুহ ইতিমধ্যে মেৰিট লিষ্টত আহি গৈছে মেৰিট লিষ্টত যিখিনি কাটঅফ হৈছে কাটঅফ মাৰ্কৰ পৰা কণ্টিনিউৱাছলি বাকীখিনি 5 তাৰিখলৈ ইয়াত নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু প্ৰথম অৱস্থাত আমাক শিক্ষা বিভাগত যিহেতু শিক্ষা বিভাগে যিটো আমাক তথ্য দিছিলে এইমাত্ৰ প্ৰায় আমি 6,600 পদ আমি পাব লাগে ইনক্লুডিং শিক্ষক 6,600 22খন জিলাত 33খনত ইয়াতকৈ বেছি হ'ব শিক্ষা বিভাগত অকল তৃতীয় আৰু চতুৰ্থৰ পৰা 800 পৰা 1,000 পদ আমি পাবলৈ আছে মাধ্যমিক শিক্ষা বিভাগত সেয়া প্ৰাথমিক শিক্ষা নহয় অকল মাধ্যমিক শিক্ষা বিভাগত গতিকে মাধ্যমিক শিক্ষা বিভাগক আমি এটা অনুৰোধ জনাইছোঁ আজিৰ পৰা অনুৰোধ নহয় দাবী জনাইছোঁ অহা 7 দিনৰ ভিতৰত অৰ্থাৎ আজিৰ পৰা 7 দিন মঙলবাৰৰ ভিতৰত তেওঁলোকে পুলিচ ৰিক্ৰুটমেণ্ট বোৰ্ডক এই পোষ্টখিনি দি পঠিওৱাৰ ব্যৱস্থা কৰক অন্যথা কিন্তু আমি যিকোনো ধৰণৰ কাৰ্যসূচী বহুগৰাকী মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে ল'বৰ কাৰণে বাধ্য হৈ যাওঁ তেখেতে প্ৰতিবন্ধী মানুহখিনিক আজিলৈকে মানুহখিনি ভবাৰ কাৰণে চেষ্টা কৰালোঁ তেখেতে কিন্তু গম পোৱা নাই যে প্ৰতিবন্ধীৰ শক্তি কিমান সেই শক্তি হয়তো তেখেতে পৰীক্ষা কৰাৰ কাৰণে ৰখি আছে আৰু অনাগত দিনত যোৱা 5 অক্টোবৰ 2018 তাৰিখে যি ঘটনা সংঘটিত হৈছিল তাতকৈও কিন্তু আমি মাৰ্পিট খাবৰ কাৰণে আজি এই মুহূৰ্তত আমি সাজু হৈ আছোঁ আজি আমি সাধাৰণ সভাত এইটোৱে সিদ্ধান্ত লৈছোঁ যে অহা 7 দিনৰ ভিতৰত যদি শিক্ষা বিভাগে আমাৰ পদসমূহ মুকলি কৰি নিদিয়ে ৰিক্ৰুটমেণ্ট বোৰ্ডৰ কথা নকয় তেতিয়াহ'লে আমি কিন্তু পঢ়ি নাথাকোঁ আৰু এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে কি আমি অসম চৰকাৰক এটাই আহ্বান জনাইছোঁ যে যিখিনি ইতিমধ্যে মেৰিট লিষ্টত আহিছে সেইখিনিৰ পৰাই আৰু পৰীক্ষা পাতিব নালাগে সেইখিনিৰ পৰা পৰ্যায়ক্ৰমে দিয়াৰ কাৰণে অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰোঁ 3 নম্বৰ কথাটো হৈছে যদিহে তাত সেই ধৰণৰ আমাৰ এই দাবীসমূহ মানি ল'ব অকল শিক্ষা বিভাগে নহয় আমি কিন্তু দিছপুৰ ধৰা কাৰ্যসূচী অহা 10 দিনৰ ভিতৰত আমি কৰিবৰ কাৰণে বাধ্য হ'ম অকল সিদ্ধাৰ্থ এতিয়া ঘৰ প্ৰথম অৱস্থাত আমি ঘেৰাও কৰিম সঞ্চালকৰ কাৰ্যালয় সঞ্চালকৰ কাৰ্যালয়ত যদি তেওঁলোকে সঞ্চালকৰ যদি প্ৰতিনিধিত্ব দিব নোৱাৰে তেতিয়া হয়তো সিদ্ধাৰ্থ বৎসৰ ঘৰ ঘেৰাও নহয় আমি ঘৰখনকৈ ঘূৰি আহিম আমি নুঠোৱে যেতিয়ালৈকে আমাৰ সমস্যা সমাধান নহ'ব মাৰি পিটি তেখেতে কিমান মাৰিব এজনক মাৰিব এজন ডিপেণ্ড কৰিব আপোনাক মাৰিব 10জনকতো মাৰিব নোৱাৰে যেতিয়ালৈকে আমাক কাৰ্যসিদ্ধি নহ'ব আৰু এটাই কথা মই আজি ইয়াৰ পৰা আমাৰ প্ৰতিবন্ধী ভাই ভনীসকলক কথা কৈছোঁ আপোনালোক বিচলিত নহ'ব আমাৰ 4,400 পদ কিন্তু এতিয়াও পূৰণ হোৱা নাই গতিকে যদিহে এই লিষ্টখনৰ পৰা দিয়ে আমাৰ মাইণ্ডত প্ৰায় 30খন নম্বৰলৈকে অৰ্থমেটিকৰ প্ৰায় 50 নম্বৰ আৰু যিসকলে বেয়াৰিঙত পাইছে তেওঁলোকৰ প্ৰায় 20 নম্বৰ পোৱা ব্যক্তিজনো কিন্তু ছিলেকশ্যন প্ৰচিডিউৰত আহিব গতিকে আমি লাগি পেলাই এতিয়া কামখিনি চৰকাৰৰ পৰা আদায় কৰিব যিটো নিয়ম আছে নিয়ম অনুসৰি যিখিনি পদ দিয়া হয় তাৰ যিহেতু 3টা কেটেগৰি দিয়া ডিভাইড কৰা হৈছে ভিজুৱেলি ইম্পেয়াৰ্ড অট'মেটিকেল হেণ্ডিকেপ আৰু হিয়াৰিঙেল ইম্পেয়াৰ্ড সেই গোটেইখিনি যদি আমি চাওঁ তেতিয়াহ'লে 3টা কেটেগৰি যদিহে যিমান পোষ্ট থাকে 1/3 দৃষ্টিহীনে পাব লাগে কিন্তু বিগত সময়ত আমি যিখিনি দেখিও 354টা তৃতীয় বৰ্গৰ পদত যি ইতিমধ্যে মেৰিট লিষ্ট ওলাইছে তাত কেৱল 85জন DLV অৰ্থাৎ DLV ব্ৰাইণ্ডেড ম' ভিজন বুলি কয় সেইটো আজিকালি নতুন এখন 2016 Act মতে গতিকে তাত 85জনেহে ছিলেক্ট পাইছে গতিকে সেইটো যদি 1/3 হিচাপত আমি চাওঁ তেতিয়াহ'লে সেয়া হ'ব লাগে দৃষ্টিহীনৰ ক্ষেত্ৰত
118টা পদ হ'ব বিভাগে। কিন্তু এতিয়ালৈকে সেই নিৰ্দিষ্ট যিখিনি হোৱা নাই। আৰু দ্বিতীয়তে মোৰ হাতত থকা যিখিনি ডাটা, সেই ডাটা অনুসৰি তাত যিখিনি চতুৰ্থ বৰ্গৰ চাকৰি এতিয়া ওলাব বা তাৰ পৰীক্ষা হ'ব কিছু দিনৰ পিছতে, তাতো যিখন তালিকা তেওঁলোকে প্ৰস্তুত কৰিছে তাতো দৃষ্টিহীনে যিখিনি পদ পাব লাগে তাতো কমকৈ দিয়া হৈছে, মাত্ৰ 140টা পদহে দিয়া হৈছে। দুটা পদ এনি কেটেগৰি দিয়া হৈছে, তাত কোনো ৰিজাৰ্ভেশ্যন নাই। আৰু এই তৃতীয় বৰ্গৰ পদসমূহত 84টা পদ দৃষ্টিহীনৰ বাবে ৰখা হৈছিলে আৰু 17টা পদ যিকোনো ডিজেবলৰ কাৰণে ৰখা হৈছিলে। কিন্তু সেইখিনিও যদি আমি তেনেকৈ কেলকুলেশ্যন কৰি চাওঁ তথাপিও কিন্তু এই গোটেই নিযুক্তি প্ৰক্ৰিয়াত দৃষ্টিহীনখিনি কিছু পৰিমাণে বিপ্ৰায় হৈছে। গতিকে আমি এইটোৱে অসম চৰকাৰক জনাব বিচাৰিছোঁ যে দৃষ্টিহীনসকলৰ যিখিনি সমস্যা সেইখিনি গুৰুত্ব সহকাৰে হ'ব লাগে। আৰু যিসকলে ব্ৰেইল লিপিত লিখিছে, এইবাৰ প্ৰথম হৈছে অসমত ব্ৰেইলৰ পৰীক্ষা এটা পতা। গতিকে ব্ৰেইলৰ বিষয়ে অসম চৰকাৰ যি ৰিক্ৰুটমেণ্ট বৰ্ডে পৰীক্ষা পাতিছে, এই গোটেই ব্ৰেইল সিষ্টেমটোৰ সম্পৰ্কে খুটি নাটি মাৰি জনাৰ পিছতহে আচলতে পৰীক্ষাখিনি পাতিব লাগিছিল।